নমস্কাৰ মই মজিদৰ আপোনালোকে চাবলৈ আৰম্ভ কৰিছে আছামিজ অনলাইন হেল্প ইউটিউব চেনেল। বন্ধুসকল প্ৰতিদিনৰ দৰে আজিও কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছোঁ আপোনালোকৰ মাজলৈ। খুব এটা গুৰুত্বপূৰ্ণ ভিডিঅ' আপোনালোকে ভিডিঅ'টোলৈ চাই থাকিব। আৰু বন্ধুসকল যদি এতিয়ালৈকে এই ভিডিঅ'ত লাইক কৰা নাই তেন্তে প্লিজ এটা লাইক কৰি দিয়ক। আৰু এনেকুৱা ধৰণৰ নতুন নতুন ভিডিঅ' পাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখক, যাতে যেতিয়াই মই যিবোৰ ভিডিঅ' আপলোড কৰোঁ তাৰ নটিফিকেশ্যন মই সকলোতকৈ আগত আপোনাৰ মোবাইলত যায়। বন্ধুসকল প্ৰথম খবৰটি হৈছে 2 আৰু 3 মেত অসমত ড্ৰাই ডে ঘোষণা কৰা হৈছে। 2 আৰু 3 মেত অসমত ড্ৰাই ডে ঘোষণা কৰা হৈছে। অসম বিধানসভা নিৰ্বাচনৰ ভোট গণনাৰ পৰিপ্ৰেক্ষিতত এই দিন দুটা ড্ৰাই ডে ঘোষণা কৰিছে ৰাজ্য চৰকাৰে। ৰাজ্যৰ আবকাৰী বিভাগে এই সন্দৰ্ভত সকলো জিলাৰ উপায়ুক্ত আৰু মহকুমা অধিপতিসকলৰ লগতে জিলাসমূহৰ আবকাৰী অধীক্ষকসকললৈ নিৰ্দেশনা প্ৰেৰণ কৰিছে। অৱশ্যে এই নিৰ্দেশনাত উল্লেখ থকা অনুসৰি যিকেইখন জিলাত ইয়াৰ অন্তৰ্গত সকলো বিধানসভা সমষ্টিৰ ভোট গণনা তথা নিৰ্বাচনী ফলাফল ঘোষণা প্ৰক্ৰিয়া 3 মেৰ আগবেলা 11 বজাৰ পূৰ্বে সম্পূৰ্ণ হ'ব, সেই জিলাসমূহত 3 মেৰ দিনা ড্ৰাই ডেত নিৰ্দেশনা প্ৰযোজ্য নহ'ব। বন্ধুসকল তাৰপিছৰ খবৰটি হৈছে এইবাৰ অসমত হ'ব কাৰ চৰকাৰ, কোনে পাব কিমানখন আসন। এই বিষয়ক লৈ দেশৰ কেইবাটাও আগশাৰীৰ এজেন্সিয়ে প্ৰকাশ কৰিলে এক্সিট পোল। মাজত মাত্ৰ দুদিন, অহা 2 মেত ঘোষণা হ'ব অসম বিধানসভা নিৰ্বাচনৰ ফলাফল। কেৱল অসমৰেই নহয়, নিৰ্বাচন সম্পন্ন হোৱা পশ্চিমবংগ, কেৰালা, পুডুচেৰী আৰু তামিলনাডু বিধানসভা নিৰ্বাচনৰ ফলাফল ঘোষণা হ'ব। আৰু ভোট গণনাৰ পূৰ্বে দেশৰ বহুকেইটা আগশাৰীৰ এজেন্সিয়ে প্ৰকাশ কৰিছে এক্সিট পোল। কোনটো এজেন্সিয়ে কি এক্সিট পোল প্ৰকাশ কৰিছে চাওঁ আহক। প্ৰথমতে আজতকে কি কৈছে চাওক। প্ৰথমতে কোৱা হৈছে বিজেপি মিত্ৰজোঁট। বিজেপিয়ে কিমানখন আসন পাব চাওক, আজতকে কি কৈছে। আজতকৰ তথ্য অনুসৰি 61ৰ পৰা 62খন আসন লাভ কৰিব বিজেপিয়ে। তাৰপিছত অগপই লাভ কৰিব 9ৰ পৰা 13খন আসন আৰু UPPL লাভ কৰিব 5ৰ পৰা 7খন আসন। তাৰপিছত এক্সিট পোলত কোৱা হৈছে কংগ্ৰেছ মহাজোঁটৰ কথা। কংগ্ৰেছৰ কথা কিমান কৈছে চাওক। কংগ্ৰেছে পাব 24ৰ পৰা 30খন আসন, AIUDF পাব 13ৰ পৰা 16খন আসন, BPF পাব 3ৰ পৰা 4খন আসন। তাৰপিছত ইণ্ডিয়া টুডেৰ এক্সিট পোল চাওক। বিজেপি মিত্ৰজোঁট 75ৰ পৰা 85খন আসন, কংগ্ৰেছ মহাজোঁট 40ৰ পৰা 50খন আসন আৰু অন্যান্য 1ৰ পৰা 4খন আসন। তাৰপিছত APBC ভোটাৰৰ এক্সিট পোল অনুসৰি বিজেপি মিত্ৰজোঁটে লাভ কৰিব 58ৰ পৰা 71খন আসন, কংগ্ৰেছ মহাজোঁটে লাভ কৰিব 53ৰ পৰা 64খন আসন আৰু অন্যান্য লাভ কৰিব 0ৰ পৰা 5খন আসন। তাৰপিছত NDTVৰ এক্সিট পোল অনুসৰি বিজেপি মিত্ৰজোঁটে লাভ কৰিব 75খন আসন, কংগ্ৰেছ মহাজোঁটে লাভ কৰিব 50খন আসন আৰু অন্যান্য লাভ কৰিব 2খন আসন। তাৰপিছত ৰিপাব্লিক চিয়ানেক্স এক্সিট পোল অনুসৰি বিজেপি মিত্ৰজোঁটে লাভ কৰিব 74ৰ পৰা 84খন আসন, কংগ্ৰেছ মহাজোঁটে লাভ কৰিব 40ৰ পৰা 50খন আসন আৰু অন্যান্য লাভ কৰিব 1ৰ পৰা 4খন আসন। আৰু TV9ৰ এক্সিট পোল অনুসৰি বিজেপি মিত্ৰজোঁটে লাভ কৰিব 59ৰ পৰা 69খন আসন, কংগ্ৰেছ মহাজোঁটে লাভ কৰিব 55ৰ পৰা 65খন আসন আৰু অন্যান্য লাভ কৰিব 1ৰ পৰা 3খন আসন। এতিয়া লক্ষণীয় হ'ব দেশৰ এই আগশাৰীৰ এজেন্সিসমূহৰ এক্সিট পোল কিমান দূৰ সঁচা প্ৰমাণিত হয়। অপেক্ষা কেৱল মাত্ৰ 2 মেলৈকে। বন্ধুসকল তাৰপিছৰ খবৰটি হৈছে মহাজোঁট নে মিত্ৰজোঁট, কাক সমৰ্থন জনাব অসম জাতীয় পৰিষদে, স্পষ্টকৈ জনালে লুৰিণজ্যোতি গগৈয়ে। মাজত মাত্ৰ 2 দিন, অহা 2 মে তাৰিখে ঘোষণা হ'ব অসম বিধানসভা নিৰ্বাচনৰ ফলাফল। নিৰ্বাচনৰ ভোট গণনাৰ পূৰ্বে এতিয়া প্ৰতিটো ৰাজনৈতিক দলেই দেখিছে ক্ষমতা দখলৰ সপোন। বিজেপি, কংগ্ৰেছ সকলোৱে এতিয়া নিজ নিজ ধৰণে অংক কৰাত ব্যস্ত। পিছ পৰি থকা নৱগঠিত আঞ্চলিক দল অসম জাতীয় পৰিষদ। বৃহস্পতিবাৰে এখন সংবাদমেল সম্বোধন কৰি নিৰ্বাচনৰ পিছত অসম জাতীয় পৰিষদৰ স্থিতি কি হ'ব সেই লৈ মন্তব্য কৰে সভাপতি লুৰিণজ্যোতি গগৈয়ে। লুৰিণজ্যোতি গগৈয়ে কয় যে আমি ভাল ফলাফল দেখুৱাম। চৰকাৰ গঠনত অসম জাতীয় পৰিষদ ফেক্টৰ হ'ব। ব্যতিক্ৰম ফলাফল হ'ব এইবাৰ নিৰ্বাচনত। মহিলা, নীৰৱ ভোটাৰ, যুৱ ভোটাৰ নিৰ্ণায়ক স্থিতি গ্ৰহণ কৰিছে। এইবাৰ 55ৰ অধিক আসন লাভ নকৰে কোনো ৰাজনৈতিক দলে। 45 উচ্চ সীমা হ'ব মিত্ৰজোঁট মহাজোঁটৰ। মহাজোঁট নে মিত্ৰজোঁট, কাক সমৰ্থন জনাব অসম জাতীয় পৰিষদে। এই সন্দৰ্ভত লুৰিণজ্যোতি গগৈয়ে কয় যে প্ৰথম আৰু তৃতীয় পৰ্যায়ৰ ফলাফল ভাল হ'ব অসম জাতীয় পৰিষদৰ। AIUDFৰ সমানে বিজেপি সাম্প্ৰদায়িক, গতিকে দুয়োটা দলৰ পৰা অসম জাতীয় পৰিষদে সমদূৰত্ব বজাই ৰাখিব।
কোনো ৰাজনৈতিক দলক সমৰ্থন জনাবলগীয়া হ'লে সেয়া 2 তাৰিখৰ পিছত সিদ্ধান্ত লোৱা হ'ব। এতিয়া এই সন্দৰ্ভত স্পষ্টকৈ একো ক'ব নোৱাৰি। বন্ধুসকল, তাৰপিছৰ খবৰটিও হৈছে কৰোনাই সলাই পেলালে ভাৰতৰ 16 বছৰীয়া পুৰণি নীতি। অসহায় হৈ পৰিছে নৰেন্দ্ৰ মোদী চৰকাৰ। ভাৰতৰ এক 16 বছৰীয়া পুৰণি নীতি এইবাৰ 2021 চনত সলনি হ'বলৈ গৈ আছে। কৰোনাই 16 বছৰীয়া পুৰণি নীতি সলাবলৈ বাধ্য কৰাইছে নৰেন্দ্ৰ মোদী নেতৃত্বাধীন বিজেপিৰ কেন্দ্ৰীয় চৰকাৰক। দেশৰ চাৰিওফালে অক্সিজেনৰ অভাৱত নিতৌ প্ৰাণ হেৰুৱাবলৈ ধৰিছে বহু লোকে। দেশত এনে অৱস্থা আহি পৰিছে যে অক্সিজেনৰ মজুত ভাণ্ডাৰ শেষ হ'বলৈ ধৰিছে। সেয়ে উপায়বিহীন হৈ বিদেশৰ পৰা আনিবলগীয়া হৈছে অক্সিজেন। ইতিমধ্যে ছৌদি আৰবে ভাৰতলৈ প্ৰেৰণ কৰিছে অক্সিজেনৰ টেংক। ইয়াৰ বাহিৰে অন্য দেশৰ লগতে আজি আমেৰিকায়ো ভাৰতলৈ সহায়ৰ হাত আগবঢ়োৱাৰ কথা সদৰি কৰে। কৰোনাৰ এই সংকটকালত ভাৰতক বিশ্বৰ বহু দেশেই সহায় কৰিবলৈ আগবাঢ়ি আহিছে। কিন্তু এই সহায়ৰ ফলতে ভাৰতৰ এক 16 বছৰীয়া নীতিৰ অৱসান ঘটিবলৈ গৈ আছে। আত্মনিৰ্ভৰশীল ভাৰতে অন্য দেশৰ পৰা কোনো ধৰণৰ সহায় নলয় বুলি নীতি গ্ৰহণ কৰিছিল। সকলো সংকটৰ সময়ত নিজে থিয় দিব পৰাকৈ ভাৰত উপযুক্ত বুলি সদৰি কৰিছিল। তেতিয়াৰ সেই সময়ত ভাৰতৰ প্ৰধানমন্ত্ৰী আছিল ডক্টৰ মনমোহন সিং। 2004 চনত সেই সময়ৰ প্ৰধানমন্ত্ৰী মনমোহন সিঙৰ মন্তব্যই তোলপাল লগাইছিল সমগ্ৰ দেশ। তেখেতে কৈছিল যে এতিয়া আমি নিজে নিজৰ শক্তিত থিয় দিব পৰাকৈ উপযুক্ত। সেই তেতিয়াৰ পৰা 2004 চনৰ ছুনামি, 2005 চনৰ কাশ্মীৰ ভূমিকম্প, 2013 চনৰ উত্তৰাখণ্ডৰ বানপানী আদি সকলোতে নিজে নিজৰ সহায় কৰিছে ভাৰতে। যদিও 2004 চনৰ আগলৈকে কোনো সংকটৰ সময়ত অন্য দেশৰ সহায় লৈছিল ভাৰতে। পিছে 2004 চনৰ পিছত এইবাৰ 2021 চনত কৰোনাৰ অক্সিজেনৰ সংকটত ভোগা ভাৰতে 16 বছৰীয়া আবদা সহায়ক নীতিৰ অৱসান ঘটাই অন্য দেশৰ পৰা অক্সিজেনৰ সহায় বিচাৰিছে। বন্ধুসকল, তাৰপিছৰ খবৰটিও হৈছে দেশত ক্ৰমান্বয়ে যেন কৰোনা ভাইৰাছে ভয়ংকৰ ৰূপ ধাৰণ কৰিবলৈ লৈছে। বিগত 24 ঘণ্টাত দেশত নতুনকৈ প্ৰায় 4 লাখ লোক আক্ৰান্ত হৈছে মহামাৰী কোভিড-19ত। বিগত 24 ঘণ্টাত দেশত কোভিড-19ত আক্ৰান্ত হৈছে 3,79,257 জন লোক। কোভিডত আক্ৰান্ত হৈ দেশত এদিনতে মৃত্যু হৈছে 3,645 জন ৰোগীৰ। 24 ঘণ্টাত কোভিডত আক্ৰান্ত হৈ আৰোগ্য লাভ কৰিছে 2,69,507 জন লোকে। বৰ্তমানলৈকে দেশত কোভিডত আক্ৰান্ত সৰ্বমুঠ লোকৰ সংখ্যা হৈছে 1,83,76,524 জন। কোভিডত আক্ৰান্ত হৈ দেশত বৰ্তমানলৈকে মৃত্যু হৈছে 2,04,832 জন ৰোগীৰ। বৰ্তমানলৈকে 15,20,648 জন লোকক প্ৰদান কৰা হৈছে কোভিড ভেকচিন। বন্ধুসকল, তাৰপিছৰ খবৰটিও হৈছে চৰকাৰৰ বৃহৎ সিদ্ধান্ত। এতিয়াৰ পৰা এইখন ৰাজ্যত 3 দিনৰ বাবে হ'ব সাপ্তাহিক লকডাউন। কৰোনাৰ সংক্ৰমণ ভয়াৱহভাৱে বৃদ্ধি পাই গৈ থকাত চিন্তিত হৈ পৰিছে সকলো। সেয়েহে উত্তৰ প্ৰদেশ চৰকাৰৰ বৃহৎ সিদ্ধান্ত। এতিয়াৰ পৰা 3 দিনৰ বাবে হ'ব সাপ্তাহিক লকডাউন। যোগী আদিত্যনাথ চৰকাৰৰ নতুন নিৰ্দেশনা অনুসৰি নতুন লকডাউন উত্তৰ প্ৰদেশৰ প্ৰত্যেকখন জিলাতে শুকুৰবাৰৰ নিশা 8 বজাৰ পৰা মঙলবাৰৰ পুৱা 7 বজালৈকে জাৰি থাকিব। ৰাজ্যখনৰ জনসংযোগ বিভাগৰ মুখ্য সচিব নৱনীত চেহগালে জনোৱা অনুসৰি এইবাৰ এই সাপ্তাহিক লকডাউন শুকুৰবাৰৰ পৰা মঙলবাৰলৈকে বৃদ্ধি কৰা হৈছে। পূৰ্বে এই শুকুৰবাৰৰ পৰা সোমবাৰলৈকে আছিল। লগতে ইয়াকো কয় যে এই 3 দিনীয়া লকডাউনৰ সময়ত কেৱল অত্যাৱশ্যকীয় সামগ্ৰী সেৱাহে খোলা থাকিব। বন্ধুসকল, তাৰপিছৰ খবৰটিও হৈছে বঙাইগাঁৱত আৰক্ষীৰ সৈতে হোৱা সংঘৰ্ষত নিহত হ'ল আলফা স্বাধীনৰ নেতা দীপেন সাউদ। আশ্ৰয়দাতা পৰিয়ালে দিলে বিপৰীত ভাষ্য। বঙাইগাঁও জিলাৰ মানিকপুৰ থানাৰ অন্তৰ্গত বেছিমাৰীত সংঘৰ্ষত নিহত দুৰ্দৰ্শ আলফা স্বাধীনৰ নেতা দীপেন সাউদ। আৰক্ষীৰ অভিযানত আটক সংগঠনটোৰ আন এজন সদস্য। দুজনীয়া আলফা দলটোৱে স্থানীয় কিশোৰ ৰায়ৰ ঘৰত আশ্ৰয় গ্ৰহণ কৰাৰ খবৰ লাভ কৰি বৃহৎ আৰক্ষীৰ দলে পুৱতি নিশা অভিযান চলায়। আৰক্ষীৰ সূত্ৰই জানিবলৈ দিয়া মতে আৰক্ষীয়ে দুজনীয়া দলটোক আত্মসমৰ্পণ কৰাৰ বাবে অনুৰোধ জনায়। কিন্তু দীপেন সাউদে আত্মসমৰ্পণৰ সলনি আৰক্ষীলৈ লক্ষ্য কৰি গুলীচালনা কৰে। আৰক্ষীয়ে প্ৰত্যুত্তৰত গুলীচালনা কৰাত দীপেন সাউদ নিহত হয়। আনহাতে পদুম ৰায় নামৰ আন এজন সদস্যক অভিযানকাৰী দলে কৰায়ত্ব কৰিবলৈ সক্ষম হয়। অভিযানকাৰী দলে 2টা পিষ্টল আৰু গ্ৰেনেড, 21টা মোবাইল ফোন জব্দ কৰে। আৰক্ষীয়ে আশ্ৰয়দাতা পৰিয়ালটোৰ মুৰব্বী কিশোৰ ৰায়কো আটক কৰিছে। ইফালে দীপেন সাউদ আৰক্ষীৰ গুলীত নিহত হোৱা বুলি দাবী কৰিলেও আশ্ৰয়দাতা পৰিয়ালৰ ভাষ্যত বিপৰীত তথ্য পোহৰলৈ আহিছে। পৰিয়ালৰ ভাষ্যমতে বৃহৎ আৰক্ষীৰ দলে চাৰিওফালে ঘেৰি ধৰা বুলি জানিব পাৰি দীপেন সাউদে নিজৰ পিষ্টললৈ গুলীয়াই আত্মহত্যা কৰে। আত্মহত্যাৰ পিছত আনজন সদস্য তামোলপুৰৰ পদুম ৰায়ৰ ঘৰৰ পৰা ওলাই আহি আত্মসমৰ্পণ কৰে।
ইফালে পৰিয়ালটোৰ বাকচত জমা থোৱা 50,000 টকা আৰক্ষীয়ে লগত নিয়া বুলিও অভিযোগ কৰে। পৰিয়ালটোৰ ভাষ্যমতে আলফা স্বাধীনৰ দলটোৱে আৰক্ষীক লক্ষ্য কৰি এটাও গুলী ফুটোৱা নাছিল। সম্প্ৰতি মানিকপুৰ থানাত পদুম ৰায় আৰু কিশোৰ ৰায়ক আৰক্ষীয়ে সোধাপোছা অব্যাহত ৰাখিছে। ইতিমধ্যে আৰক্ষীৰ শীৰ্ষ বিষয়াবৰ্গ থানাত উপস্থিত হৈ সংগঠনটোৰ বিৰুদ্ধে অধিক তথ্য লাভৰ বাবে জেৰা চলাই আছে। দীপেন সাউথ সংগঠনটোৰ নামনি অসমৰ এগৰাকী জ্যেষ্ঠ নেতা আছিল আৰু দীৰ্ঘদিনীয়া সাংগঠনিক কাম কাজ অব্যাহত ৰাখিছিল। 1988 চনতে সংগঠনত যোগদান কৰা 53 বছৰীয়া আলফা নেতাগৰাকীয়ে সংগঠনটোৰ হৈ বিভিন্ন অভিযানৰ সফল নেতৃত্ব দিবলৈ সক্ষম হৈছিল। 2010 চনত অৰবিন্দ ৰাজখোৱাৰ নেতৃত্বত আলোচনাপন্থী আলফা হৈ শান্তি আলোচনালৈ আহিব বুলি চৰ্চা লাভ কৰিছিল যদিও পৰৱৰ্তী সময়ত আলফা স্বাধীনৰ হৈ সহস্ৰ সংগ্ৰাম অব্যাহত ৰাখে। নামনি অসমত দীপেন সাউদে সংগঠনটোৰ কাম কাজত বিশেষ নেতৃত্ব লৈ আহিছিল। শেহতীয়াভাৱে সাউদৰ নেতৃত্বত বঙাইগাঁৱৰ লগতে বিভিন্ন জিলাত ধন দাবী আদিৰ দৰে ঘটনা ব্যাপক হাৰত সংঘটিত হোৱা বুলি আৰক্ষীয়ে জানিবলৈ দিছে। বন্ধুসকল, তাৰ পিছৰ খবৰটিয়ে হৈছে এতিয়াৰ পৰা ৰাজহুৱা স্থানত মুছলমান মহিলাই পৰিধান কৰিব নোৱাৰিব বৰ্ষা। শ্ৰীলংকা চৰকাৰৰ বৃহৎ সিদ্ধান্ত। বৰ্ষা নিষিদ্ধ কৰাৰ বাবে ভাৰতৰ বিভিন্ন ৰাজ্যৰ লগতে বিশ্বৰ বহু দেশত দাবী উত্থাপন হৈ আহিছে। ইউৰোপৰ কেইবাখনো দেশে ইতিমধ্যে বৰ্ষা নিষিদ্ধ কৰিছে। শেহতীয়াকৈ দেশৰ নিৰাপত্তাৰ দিশটোৰ প্ৰতি লক্ষ্য ৰাখি দ্বীপৰাষ্ট্ৰ শ্ৰীলংকা চৰকাৰৰ দেশখনত ৰাজহুৱা স্থানত বৰ্ষা পৰিধান কৰাটো নিষিদ্ধ কৰিছে। শ্ৰীলংকা চৰকাৰৰ এগৰাকী মুখপাত্ৰই এই সন্দৰ্ভত মন্তব্য কৰি কয় যে দেশখনৰ কেবিনেটে নিৰাপত্তাৰ খাতিৰতে ৰাজহুৱা স্থানত বৰ্ষা নিষিদ্ধ কৰাৰ সিদ্ধান্ত লৈছে। উল্লেখযোগ্য যে 2019 চনত ইষ্টাৰ ছানডেৰ দিনা সন্ত্ৰাসবাদীয়ে শ্ৰীলংকাৰ গীৰ্জা আৰু হোটেলত আক্ৰমণ চলাই প্ৰায় 250 লোকক হত্যা কৰিছিল। ইয়াৰ পিছতে দেশখনত সাময়িকভাৱে বৰ্ষা পৰিধান কৰাটো নিষিদ্ধ কৰা হৈছিল। কিন্তু চৰকাৰৰ সিদ্ধান্তৰ বিৰুদ্ধে দেশখনৰ মুছলমান লোকসকলে প্ৰতিবাদ সাব্যস্ত কৰাত চৰকাৰে সেই নিষেধাজ্ঞা প্ৰত্যাহাৰ কৰিছিল। শেহতীয়াকৈ পুনৰ নিৰাপত্তাৰ প্ৰতি ভাবুকি অহাত চৰকাৰে ৰাজহুৱা স্থানত বৰ্ষা নিষিদ্ধ কৰিছে। সন্ত্ৰাসবাদীয়ে বৰ্ষা পৰিধান কৰি কোটাঘাত সংঘটিত কৰিব পাৰে বুলিয়েই এনে সিদ্ধান্ত লোৱা হৈছে। উল্লেখযোগ্য যে কিছুদিন পূৰ্বে ইউৰোপৰ আন এখন দেশে বৰ্ষা নিষিদ্ধ কৰাৰ কথা ঘোষণা কৰিছিল। বৰ্ষা নিষিদ্ধ কৰা ইউৰোপৰ দেশখন হৈছে ছুইজাৰলেণ্ড। ছুইজাৰলেণ্ডে শেহতীয়াকৈ দেশখনত অনুষ্ঠিত কৰা গণভোটত বৰ্ষাৰ সপক্ষে যিমান সংখ্যক লোকে ভোটদান কৰে তাতকৈ কিছু বেছি সংখ্যক লোকে বৰ্ষা পৰিধানৰ বিৰুদ্ধে ভোট দিছিল। ফলত ছুইজাৰলেণ্ডৰ চৰকাৰে অধিসূচনা জাৰি কৰি দেশখনত বৰ্ষা পৰিধান কৰাটো নিষিদ্ধ কৰিছিল। উল্লেখযোগ্য যে ছুইজাৰলেণ্ডৰ চৰকাৰে সন্ত্ৰাসবাদীৰ আক্ৰমণ প্ৰতিহত কৰাৰ স্বাৰ্থতে বৰ্ষা নিষিদ্ধ কৰা বুলি ঘোষণা কৰিছিল। ইউৰোপৰ বহুকেইখন দেশে ইতিমধ্যে বৰ্ষা পৰিধান কৰাটো নিষিদ্ধ কৰিছে। বৰ্ষা নিষিদ্ধ কৰা দেশসমূহৰ ভিতৰত বহুকেইখন ইছলামিক দেশো আছে। বন্ধুসকল, তাৰ পিছৰ খবৰটিয়ে হৈছে 15 মেৰ ভিতৰত হাম কাটিব পাৰে অসমৰ কোভিড পৰিস্থিতি। অহা 15 মেৰ ভিতৰত হাম কাটিব পাৰে ৰাজ্যৰ কোভিড-19 পৰিস্থিতি। এই মন্তব্য অসমৰ স্বাস্থ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ। ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কয় যে যোৱা 10 দিনত আমি যিমানখিনি কাম কৰিছোঁ তাৰ ভিত্তিত মই ভাবোঁ যে অহা 15 মেৰ ভিতৰত হয়তো অসমৰ কোভিড পৰিস্থিতি বহু পৰিমাণে হাম কাটিব। কিন্তু এইবাৰ ষ্ট্ৰেইনবিলাক নতুন, সেয়ে হয়তো মই ভবামতে নহ'ব পাৰে। আনহাতে 2 মেত বিধানসভা নিৰ্বাচনৰ ফলাফল ঘোষণাৰ পাছত কোনো ধৰণৰ যাতে বিজয় সমদল উলিওৱা নহয় তাৰ বাবে সংশ্লিষ্ট পক্ষক আহ্বান জনায় মন্ত্ৰীগৰাকীয়ে। ইয়াৰ ফলত কোভিড সংক্ৰমণৰ হাৰ বৃদ্ধি পোৱাৰ আশংকা কৰে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই।